নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি এটা বিশেষ ভিডিঅ'লৈ আহিলোঁ। মই যোৱাকালি গ্ৰেড ফ'ৰৰ যিটো ফাইভ হাই এক্সাম আছিল সেইটো দি আহিলোঁ। আপোনালোকক কেইটামান প্ৰুফ আৰু কি কি কৰিব লাগে দেখাম, আৰু মোক কেনেকুৱা ধৰণৰ কুৱেশ্যন হ'ল, আৰু ফাইভ হাই এক্সামটোৰ মই কিমান ইম্পৰ্টেঞ্চ ভাবোঁ। এতিয়া চাওক, ফাইভ হাই এক্সামত অনলি ফাইভ মাৰ্ক আছে, কিন্তু তাত যে কুৱেশ্যন সোধাৰ যিটো ছিষ্টেম চালোঁ, মানে সকলোখিনি আজি ভিডিঅ'টোত আপোনালোকে পাব। তো চাই থাকক, যিসকলে বিশেষকৈ যিসকলে এতিয়ালৈকে ভাইভ এক্সাম দিয়া নাই বা আগত ডেটবিলাকত আছে, সেইসকলৰ কাৰণে আজিৰ ভিডিঅ'টো ইমানেই প্ৰয়োজন, মানে খুবেই প্ৰয়োজন। যদি এই ভিডিঅ'টো দেখি নাযায় আপোনালোকে, ভাবিব যে মানে 80% আপোনালোকে আনপ্ৰিপেয়াৰ হৈ গ'ল। তো প্ৰথমতে মোক কি কি কুৱেশ্যন কৰিছিল সেইখিনি মই অলপ পিছত কওঁ। প্ৰথমতে আপোনালোকক কওঁ যে কেনেকৈ ক'ত যাব লাগিব। যদি আপোনালোকৰ গুৱাহাটী OTI চেণ্টাৰত পৰিছে, তেতিয়াহ'লে আপোনালোকে প্ৰথমতে এটা হেৰাছমেণ্ট হ'ব, OTI চেণ্টাৰখন বিচাৰি নাপাব। এতিয়া OTI চেণ্টাৰখন ক'ত? গুৱাহাটী খানাপাৰা যিটো ছায়েন্স মিউজিয়াম আছে তাৰ অপজিট ছাইডত, যিটো মানে ভেটেনাৰী কলেজ বা ভেটেনাৰী কিবা কয়, তাৰ ভিতৰতহে OTI চেণ্টাৰ বুলি আছে। এতিয়া আপোনালোকে তাতে যাব, নেট মাৰিলেও কেতিয়াবা নাহে, গুগল মেপত নাহে। তো ভেটেনাৰী যিটো আছে তাতে গ'লে আপোনালোকে OTI চেণ্টাৰটো পাব। দুই নম্বৰ ভুল সকলোৱে কৰে কি, লাইন ধৰিব লাগে। তাতে যাই ইমান দীঘল লাইন হয়, তাতে যাই লাইন ধৰিব লাগে বাহিৰত। তে মই 2 ঘণ্টা লাইন ধৰি থাকিলোঁ, 11টাৰ পৰা 1টালৈকে লাইন ধৰি থাকিলোঁ, মোৰ যিহেতু আবেলি আছিল। তো লাইন ধৰি থাকোঁতে কি হ'ল, মই ভাবিলোঁ যে লাইন হিচাপত সবখিনি কাম হ'ব। পিছত মই সোমাই গ'লোঁ ভিতৰত, চাওঁ যে লাইন ধৰিয়ে হ'ল, কিন্তু লাইনৰ কোনো ভেলু নাই, সকলোৱে এটা ছিটত যাই পাব, এটা ঠাইত যাই পাব, একেলগে কাম হ'ব। তো ভিতৰত গ'লোঁ আৰু মই এইটো ৱাটচ, কোনো ধৰণৰ স্মাৰ্ট ৱাটচ নহয়, আৰু এটা ভেচলিনৰ টেমি লৈ গৈছিলোঁ। এই ৱাটচটো মানে কোনো ধৰণৰ স্মাৰ্ট ৱাটচ নহয় আৰু ভঙা চিঙা, আৰু এটা ভেচলিনৰ টেমি লৈ গৈছিলোঁ, আৰু ফাইল কভাৰ লৈছিলোঁ দুটা, আৰু মই লৈ গৈছিলোঁ এটা মানে কি আপোনাৰ এটা নম্বৰ লৈ গৈছিলোঁ, মানে মোৰ মোবাইলটো বাহিৰত যিহেতু জমা দি গৈছিলোঁ মোৰ ফ্ৰেণ্ড এজনক। তো মই নম্বৰ এটা মোৰ মোবাইলৰ নম্বৰ আৰু কেইটামান ইম্পৰ্টেণ্ট নম্বৰ লৈ গৈছিলোঁ। তো ফাৰ্ষ্ট যিটো গেটত চেক কৰিল মোক, তেতিয়া মোৰ ঘড়ীটো খুলিব গ'ল, নম্বৰটো মোক নিব দিছে। তাৰপিছত ফেচিলিটি টেমাটো যেতিয়া থাৰ্ড বাফাৰলৈ যোৱা, অৰ্থাৎ তাতে বাফাৰ বুলি নাম দিছে, মই ফাৰ্ষ্ট শুনিছোঁ। তো বাফাৰ মানে হ'ল ধৰক যিটো কক্ষত আপোনালোকৰ ইণ্টাৰভিউ হ'ব তাৰ আগতে যিটো কক্ষ পোৱা হয় সেইটো বাফাৰলৈ যোৱা পথত মোৰ ভেচলিনৰ টেমাটো ৰাখি দিল। তাৰপিছত কি হ'ল, তাতে যাই বহিলোঁ। আপোনালোকে চাব, আপোনালোকৰ এডমিটৰ তলত মানে ৰুম নম্বৰ আছে বা B2 আছে বা B7 আছে, এটাকৈ দিনত 10টা গ্ৰুপ ৱাইজ ভাগ কৰি দিছে। B1, B2, B3, BO1 আছে, BO2 আছে, BO3 আছে, আৰু B10টো আছে, B10। তো মোৰ পৰিছিল 2 নম্বৰত। আপোনালোকৰ যিটো য'ত পৰে সেইটোত যাই বহিব, আৰু এটা কথা ধ্যান ৰাখিব, যিমান পাৰে আগত যাই বহিব, যিমান পাৰে আগত যাই বহিব, নহ'লে আপোনাৰ মানে এক্সাম বহুত ৰাতি হৈ যাব, বহুত প্ৰব্লেম হৈ যাব। তো একেবাৰে লাষ্ট ফাৰ্ষ্টত যাই বহিব। বহাৰ পিছত আপুনি কাগজ পাতি কি কি লৈ যাব, এতিয়া মানে সকলোৱে কয় যে কি ল'ব লাগিব, এই কাগজ পাতিখিনিত কি কি ল'ব লাগিব। এতিয়া সকলোৱে কয় কি, মানে অৰিজিনেল ডকুমেণ্টছ ল'ব লাগে। একেবাৰে ভুৱা কথা, কোনো ধৰণৰ অৰিজিনেল ডকুমেণ্টছ লৈ নাযাব, কাৰণ তাতে হেৰুৱা চান্স বহুত বেছি। কাৰণ যিটো ইণ্টাৰভিউ ৰুমত যায় আপোনালোকে বহিব, ৰুমটো নহয় কেম্প বান্ধি দিছে, কেম্পৰ তলত বহিব লাগে, সেইটোত যদি আপুনি এবাৰ সোমায় তাৰপিছত আপুনি য'ত ইণ্টাৰভিউ দিব যাব লাগিব সেইটো প্ৰায় 500 মিটাৰমান হয়। এইখিনিৰ ভিতৰত আপুনি আৰু ৰিটাৰ্ণ হ'ব নোৱাৰে। আৰ্মি, CRP, পিছত পুলিচ প্ৰশাসনিক বিষয়া, সিহঁতৰ কাৰ্যকৰী বিষয়াসমূহে আপোনাক আহিব নিদিয়ে, ফোন কৈ দিয়ে, মাইকত এনাউন্স কৰি দিয়ে। এতিয়া আপোনালোকে অৰিজিনেল ডকুমেণ্টছ লৈ নাযাব। আপোনালোকে যিটো কি আছে, ছেল্ফ ডিক্লেৰেশ্যন ফৰ্ম আছে, ইয়াতে ছেল্ফ ডিক্লেৰেশ্যন ফৰ্ম আছে যিটো, ইয়াতে যিখিনি বস্তু আছে লিখা সেইখিনি লৈ যাব। কিন্তু কেনেকৈ লৈ যাব, এতিয়া তো আপোনালোকক 3টা ছেট বনাই ল'ব লাগিব, মানে আপোনালোকে আগৰ পৰা প্ৰিপেৰেশ্যন হৈ গ'লে বহুত ভাল হ'ব। তো আপোনালোকক 3টা ছেট কি কি, মোৰ এডমিট কাৰ্ড যিহেতু জমা দিছোঁ ইয়াতে নাই, এডমিট কাৰ্ডখন ল'ব প্ৰথমত, তাৰপিছত আণ্ডাৰটেকিংখন ল'ব, তাৰপিছত ছেল্ফ ডিক্লেৰেশ্যনটো ল'ব। এতিয়া এইখিনি লৈ আপোনালোকে ভালকৈ ফিল আপ কৰিব লাগিব। আপুনি এটা ভুল নকৰিব, এই তলে দি আপোনালোকে ছিগনেচাৰসমূহ কৰি যাব।
এই তলেদি আপোনালোকে সিগনেচাৰসমূহ কৰি যাব আৰু আপোনালোকৰ ডেটটো ইয়াতে দিব, যিটো ডেটত আপোনালোকে পৰীক্ষা দিবলৈ যায়। আৰু ইয়াতে দিব আপোনালোকে য'ৰ পৰা যায়, বিলংছৰ পৰা পাৰে, মানে আপুনি আপোনাৰ গাঁওখনৰ নাম দিলে হ'ল। তাৰপিছত ছিগনেচাৰটো ইয়াতে কৰিব, এইটো হেপ। তাৰপিছত যিটো ছেল্ফ ডিক্লেৰেশ্যন আছে, এইটো আপোনালোকে য'ত যিটো যিটো আছে ইয়েছ দিব, ন' দিব, বাট মনত ৰাখিব ইয়াতে ডেটটো দিব, ইয়াতে ডেটটো দিব। আৰু ইয়াতে আপুনি 8 পাছ হ'লে 8 পাছটো দিব, 10 পাছ হ'লে 10 পাছটো দিব। তাৰপিছত এটা ছিগনেচাৰটো কৰিব, এইফালে নহয় কিন্তু, ফাৰ্ষ্টত ছিগনেচাৰ নকৰিব, এইটো সিহঁতৰ ছিল মাৰিব, ষ্টাম্প মাৰিব, তাতে ছিগনেচাৰ কৰিব, আপুনি কৰিব ইয়াতে। তাৰপিছত আপোনালোকে চাওক এই যে এইবিলাকত মেট্ৰিক এছ এছ এল চি কোনটো ডকুমেণ্টছ লৈ গৈছে তাৰ ওপৰত টিক দিব লাগিব। তাৰপিছত এইফালে ধৰক মানে এজ প্ৰুফ, এজ প্ৰুফত কোনটো ল'লে, এডমিট কাৰ্ড ল'ল না বাৰ্থ চাৰ্টিফিকেট ল'ল, যোনটো লৈছে সেইটো কি ল'ব, আপোনালোকে টিক মাৰ্ক দিব। তাৰপিছত আৰু এটা বস্তু আপোনালোকক দেখাই দিওঁ, এই যে এইখিনি আপোনালোকে ফাৰ্ষ্টৰ পৰা মিষ্টাৰ নে কি হয় এইটো আপোনালোকে ৰাইট দিব, তাৰপিছত চন নে ডটাৰ এইটো দিব, ভিলেজ নে টাউন এইবিলাকত টিক মাৰ্ক দিব লাগিব, নহ'লে কিন্তু কেঞ্চেল হোৱাৰ চান্স থাকে, কেঞ্চেল হোৱাৰ চান্স থাকে। আৰু আপোনালোকে তাতে হেৰাছমেণ্টো হ'ব পাৰে কি, সিহঁতৰ তাতে থকা অফিচাৰ সকলোখিনি ভাল নহয়, চিধা কথা সকলোখিনি অফিচাৰ ভাল নহয়, আৰু কিছুমানৰ বিহেভ বহুত ভাল। তো মোক সহায় কৰিছে দুই এজনে, বহুত থেংক ইউ, ধন্যবাদ জনালো। তো এইটো এটা ছেট হ'ল, তাৰপিছত ছেম ছেট আৰু এটা বনাব, তিনিটা ছেট লাগিব, মনত ৰাখিব তিনিটা ছেট লাগিব। এই দুটা হ'ল আপোনালোকৰ আণ্ডাৰটেকিং, এডমিট আণ্ডাৰটেকিং আৰু ছেল্ফ ডিক্লেৰেশ্যন, এই দুটা আপোনালোকে ইয়াতে ষ্টেপলাৰ মাৰি, ইয়াতে ষ্টেপলাৰ মাৰি ছাইড কৰি ৰাখিব। এটা আপোনাক বাফাৰত জমা দিব লাগিব, আৰু এটা আপোনাক ছাইন মাৰি আপোনাক য'ত ইণ্টাৰভিউ দিব, যাৰ সন্মুখত ইণ্টাৰভিউ দিব, ভাইভা দিব, তাতে যাই দিলে হ'ল, হেক। তাৰপিছত আপোনালোকক কি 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 ডকুমেণ্টছ লাগিব, আপুনি যদি এমপ্লয়মেণ্ট এক্সেঞ্জ দিছে এইটোতো দিবই লাগিব, প্ৰথমতে এইটো দিব। ইয়াত যদি এটা উল্টা পাল্টা হয় তেতিয়াহ'লে আপোনাক এইটো খুলি দিব আৰু মানে অলপ সমস্যাৰ সন্মুখীন হ'ব পাৰে। তো উল্টা পাল্টা নকৰিব, প্ৰথমতে আপোনালোকে এমপ্লয়মেণ্ট এক্সেঞ্জ যিটো আছে এইটো দিব, আৰু সকলোৰে তলত ছেল্ফ এটাষ্টেড মানে ছিগনেচাৰ মাৰিব। তাৰপিছত আপোনালোকৰ মেট্ৰিকৰ এইচ এছ এল চি বা ক্লাছ এইটৰ যিটো প্ৰুফ আছে সেইটোত দিব, বা এইটো আপোনালোকৰ এইচ প্ৰুফ, যিকোনো এটা এইচ প্ৰুফ যে দিয়াতে দিব। তাৰপিছত আপোনালোকে আপোনালোকৰ মাৰ্কশ্বিটসমূহ দিব, মাৰ্কশ্বিটসমূহ দিব, মাৰ্কশ্বিট যি দুটা দিলে। তাৰপিছত আপোনালোকে পাছ চাৰ্টিফিকেট, যিটো পাছ চাৰ্টিফিকেট আছে আমাৰ সেৱা বা এ এছ এ চি এইটোত আছে, তো এইখিনি দিছোঁ। আৰু লাষ্টত দিব লাগিব আপোনাৰ আধাৰ কাৰ্ড, লাষ্টত আধাৰ কাৰ্ড বা পেন কাৰ্ড যিকোনো এটা আছে তাতে, ভোটাৰ আই কাৰ্ড, এইখিনি বস্তু দিলে আপোনালোকৰ সম্পূৰ্ণৰূপে কাম শেষ হৈ যাব। এতিয়া কথা হ'ল কুৱেশ্যনৰ, এতিয়া মোক তাৰ পৰা লৈ যায় যেনেকৈ লৈ গৈছে, আপোনালোকে গ'লে নিশ্চয় গম পাব। আপোনালোকে এটা বস্তু মনত ৰাখিব, কলম এৰি নাযাব প্লিজ, কলম এৰি গ'লে আপোনালোকৰ বহুত প্ৰব্লেম হ'ব, বেলেগৰ পৰা খুজি ল'ব লাগিব। আৰু আপোনালোকৰ ইণ্টাৰভিউ হলত বা য'ত ভাইভা হ'ব তাতে কি হয়, মানে আপোনাক প্ৰথমত দৰ্জাৰ সন্মুখত বহি থাকিব দিয়ে, তাৰপিছত ভিতৰত সোমাই লয়, সোমাই লৈ আপোনালোকে এটা ভুল নকৰিব, মে আই কাম ইন ছাৰটো নোকোৱাকৈ নোসোমাব, মে আই কাম ইন ছাৰ কৈ সোমাব। তাৰপিছত গুড আফটাৰনুন হ'লে গুড আফটাৰনুন জনাব, গুড নুন হ'লে গুড নুন জনাব, আৰু গুড মৰ্ণিং হ'লে গুড মৰ্ণিং জনাব, হেক। তাৰপিছত বহিব নোকোৱালৈকে আপোনালোকে সন্মুখত নবহিব, এইটো এটা ডাঙৰ মিষ্টেক, বহিব বহিব নোকোৱালৈকে অফিচাৰে আপোনালোকে কোনোধৰণে নবহিব। আৰু সিহঁতৰ বিহেভসমূহ বহুত পলাইট হয়, মানে বেলেগে কৈ থাকে যে সিহঁতে মানে কিবা দলিয়াই দিয়ে কি কৰে, একেবাৰে মিছা কথা, আৰু মানে একদম পলাইট ব্যৱহাৰ হয়। মই নিজৰ এক্সপিৰিয়েঞ্চ প্লাছ মোৰ আশে পাশে থকা সকলোকে সুধি মই এই ভিডিঅ'টো বনাইছোঁ, মই ছাইডত থকা বন্ধু বান্ধৱীসকলক সুধি মই ভিডিঅ'টো বনাইছোঁ। আৰু ভিডিঅ'টো বৰিং লাগিলেও মানে আপোনালোকে শ্বেয়াৰ কৰি দিব, যাতে যিহেতু এইটো সকলোৰে কাৰণে, চাওক আজিৰ ভিডিঅ'টো আপোনালোকে সকলোৰে কাৰণে গুৰুত্বপূৰ্ণ, কাৰণ গ্ৰেড ফ'ৰৰ হওক বা যিকোনো ভাইভা এক্সাম হওক, ছেম এনেকুৱা ৰুলে হয়, এনেকুৱা ৰুল ৰেগুলেশ্যনে হয়। তো এই ভিডিঅ'টো চবে শ্বেয়াৰ কৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব নকৰিলে ছাবস্ক্ৰাইব কৰি দিব। আৰু এতিয়া কুৱেশ্যনখিনি কওঁ, এতিয়া মই মোৰ ব্যক্তিগত কুৱেশ্যনখিনি কওঁ। এতিয়া আপুনি মানে বহুতে কয় বহুত হাৰ্ড কুৱেশ্যন হয়, একচুৱেলি হাৰ্ড কুৱেশ্যন নহয়, মানে বহুত ইজি কুৱেশ্যন হয়, কাৰণ 5 মাৰ্কছ থাকে তাতে। একচুৱেলি কি দেখে আমাৰ কুৱেশ্যনসমূহ দেখে নে বেলেগ কিবা দেখে, তাতে একচুৱেলি আমাৰ কনফিডেঞ্চটো দেখে, আমাৰ ড্ৰেছিং চেন্সটো দেখে, মানে ড্ৰেছ মই কেনেকুৱা কৰি গৈছোঁ।
তাতে একচুৱেলি মানে কনফিডেন্স যায় আপোনাৰ বিহেভটো, কনফিডেন্সটো, তাৰপিছত হেয়াৰ কাট, এইবিলাক হেয়াৰ কাট অলপ চাব, সিহঁতে নটিচ কৰে, চাব, তাৰপিছত বহিব, কোৱাৰ পিছত সিহঁতে চাইন কৰিব দিয়ে। তেতিয়া আপোনালোকক এটা ফাৰ্ষ্ট ভাইব তাতে আৰম্ভ হয়, আপোনালোকক ছিগনেচাৰ কৰিব দিব ভিতৰত, আৰু এই ছিগনেচাৰটো আপুনি কিমান চিনচিয়াৰ তাতে প্ৰমাণ হৈ যায়। যদি আপুনি কলম লৈ যায় তেতিয়া আপুনি চিনচিয়াৰ বুলি তাতে প্ৰুফ হৈ যায়, যদি কলম নাই তাৰ পৰা খুজি ল'ব লাগে, তেতিয়া আপোনালোকে ফাৰ্ষ্ট মাইকটো তাতে খাই দিব। দ্বিতীয়তে আপোনালোকে আপুনি ছিগনেচাৰ কৰি থাকোঁতে কুৱেশ্যন সুধিব, মোক কি কি কুৱেশ্যন কৰিছে মই কওঁ। মই যিহেতু গোৱালপাৰা ডিষ্ট্ৰিক্টৰ পৰা বিলংছ কৰোঁ, মোক প্ৰথমতে সুধিল ক'ৰ পৰা আহিছা, তোমাৰ নাম কি। মোৰ নামটো মই জনাই দিলোঁ, আৰু ক'ৰ পৰা আহিছা, ছাৰ গোৱালপাৰা ডিষ্ট্ৰিক্ট, মানে গাঁৱৰ নাম নক'ব, গাঁৱৰ নাম ক'লে আৰু চিনি নাপাব, আপোনালোকে ডিষ্ট্ৰিক্টৰ নামটো ক'ব, যে ক'ৰ পৰা আহিছা, ছাৰ গোৱালপাৰা ডিষ্ট্ৰিক্ট। আচ্ছা গোৱালপাৰা, মোক মিনিমাম 15টামান কুৱেশ্যন কৰিছে, মই 2টা কুৱেশ্যন পোৱা নাই। তিনিচুকীয়াৰ সদৰ কি, এইটো মোৰ লাষ্ট কুৱেশ্যন আছিল, আৰু সেইটো মই পোৱা নাই, মানে সদৰ মানে বুজি পোৱা নাই। একচুৱেলি সদৰ মানে কি, হেডকোৱাৰ্টাৰ, সেইটো মই বুজি পোৱা নাই। প্ৰথমতে সুধিল যে গোৱালপাৰা জিলাখনৰ মানে টোটেল মাটিকালি কিমান, টোটেল লেণ্ড কিমান, তো সেইটো মই তাৰ আগদিনা পঢ়ি গৈছোঁ বা মই জানো আগৰ পৰা জিকেট পাইছোঁ যে 1800 কিলোমিটাৰ স্কোৱাৰ এনেকুৱা ছামথিং, আৰু একজেক্ট যে ক'ব লাগিব সেইটো নহয়। আপুনি যদি একজেক্ট কয় তেতিয়া সিহঁতৰ ইম্প্ৰেশ্যন খাৰাপহে হ'ব, কাৰণ সিহঁতে ভাবিব আপুনি মুখস্থ কৰি আহিছে। একচুৱেলি তাতে মুখস্থ নহয়, আপোনালোকৰ ছেল্ফ কনফিডেঞ্চটো দেখে। তাৰপিছত সুধিল যে প্ৰতিমা পাণ্ডে বৰুৱাক চিনি পোৱা, হাঁ চিনি পাওঁ। প্ৰতিমা পাণ্ডে বৰুৱাৰ জন্মস্থান ক'ত, ক'লোঁ মানে ধুবুৰী, গৌৰীপুৰ, ঠিক আছে। তাৰপিছত ক'ল যে লেডু ক'ত, লেডু ক'ত। তো এতিয়া এটা বস্তু চাওক, মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, আপোনাৰ ছাৰাউণ্ডিং এৰিয়াটোৰ পৰা আপুনি বহুত কিবা শিকিব পাৰে, কাৰণ আমাৰ গাঁৱৰ সকলো মানুহে মানে ধৰক 80% ল'ৰা ছোৱালীয়ে আজিকালি লেডুত কাম কৰিব যায়। লেডুত কি আছে, কয়লাৰ কাৰণে বিখ্যাত হয়। সেই কুৱেশ্যনটো মোৰ তাতে আহিল, মই ক'ত কেতিয়াও পৰা নাই, কেতিয়াও নাজানো, কেতিয়াও নিশিকোঁ। তেওঁ মোক সুধিল ছাৰ লেডু ক'ত, তেতিয়া মই ঘপককৈ কৈছিলোঁ ছাৰ তিনিচুকীয়াত, লেডু কিহৰ কাৰণে বিখ্যাত। তো মোৰ এই প্ৰেজেণ্ট মাইণ্ডটো তাৰ পৰা আহিল যে আমাৰ গাঁৱৰ মানুহ তাতে কি কৰিব যায়, হাঁ কয়লাৰ কাৰণে যায়। তেতিয়া মই কৈ দিলোঁ যে কয়লা, তাতে কয়লাৰ কাৰণে বিখ্যাত। তেতিয়া মানে কৈছে যে এই কুৱেশ্যনটো 2-3 দিনক খুলিলোঁ নোৱাৰিলোঁ, তুমি কেনেকৈ জানা। তেতিয়া মই মোৰ এক্সপিৰিয়েঞ্চটো সিহঁতক কৈছোঁ যে ছাৰ মই এনেকৈ মানে বস্তুটো জানো। তাৰপিছত ক'লে যে পঞ্চৰত্ন বঙাইগাঁও আৰু গোৱালপাৰা সংযোগী দলংখনৰ নাম কি, ক'লোঁ যে ছাৰ পঞ্চৰত্ন ব্ৰিজ। আৰু মোৰ ঘৰৰ ওচৰত যে পঞ্চৰত্ন ব্ৰিজ, সেইটো হয়তো অফিচাৰে ক'লে নাজানে, সেইকাৰণে মোক সুধিছে। তো যি নহওক মোৰ ভালে হৈছে। ছাৰ পঞ্চৰত্ন ব্ৰিজ সুধিল, মই ভাবিলোঁ ইয়াতে শেষ হ'ব। তো পঞ্চৰত্ন ব্ৰিজ সোধাৰ পিছত সুধিল যে এইটো কিমান চনত অপেন কৰিছিল, কোনে কৰিছিল। তাৰপিছত মই ক'লোঁ অটল বিহাৰী বাজপেয়ী 1998ত অপেন কৰিছিল। তাৰপিছত এটা কুৱেশ্যন হ'ল কি, নৰনাৰায়ণ নামটো ক'ৰ পৰা আহে, নৰনাৰায়ণ নামটো ক'ৰ পৰা। এই কুৱেশ্যনটো মই পোৱা নাই, মই কৈছিলোঁ যে ৰজা আছিল। তো একজেক্টলি এইটো এনচাৰ নহয়, একজেক্টটো মই আজিলৈকে ট্ৰাই কৰা নাই। যে এই 2টা কুৱেশ্যন মোৰ মানে ভুল হ'ল, যে নৰনাৰায়ণ কোন আৰু তিনিচুকীয়াৰ সদৰ ঠাই কোন। তাৰপিছত মোক তো শ্ৰী সূৰ্য পাহাৰ মানে কিমান চনত খনন হৈছিল, এইটো 1992 চনত খনন হৈছিল। তাৰপিছত ধৰিল যে তাতে কি মানে কি মানে কাৰ উপাসনা কৰা হয়। এতিয়া প্ৰথমতে আছে যে কোৱা অলপ ব্ৰেইন মানে খটো গম পাবা, যে শ্ৰী সূৰ্য যে মোৰ ঘৰ, সেইটো কিন্তু সিহঁতে গম নাপায়, গম পালে হয়তো এইটো কুৱেশ্যন নহ'ল হয়। তো শ্ৰী সূৰ্য, তাতে সূৰ্যৰ উপাসনা কৰা হয় আমি আগতেও পাইছোঁ। আৰু তাতে কি কি আছে, তাতে শিৱলিংগ আছে, মানে ফলক আছে, যিটো জৈন ধৰ্মৰ মানে লিখা ফলক আছে, গুহা আছে, আৰু পূজা হয়, আৰু নানান ধৰণৰ বস্তু আছে। তাৰপিছত কুৱেশ্যন হ'ল মোৰ, তাৰপিছত কি কুৱেশ্যন হ'ল, তাৰপিছত কুৱেশ্যন হ'ল এছ এল আৰ চিৰ ফুল ফৰ্ম কি, যিটো এক্সাম দিব গৈছোঁ, এছ এল আৰ চি ফুল ফৰ্ম কি, এইটোতো লিখাই আছে এডমিটৰ ওপৰত দি। তো মোৰ মনত আছিল, প্লাছ অলপ চাইছোঁ যে ষ্টেট লেভেল ডাইৰেক্ট চৰি এছ এল আৰ চি ৰিকুৱাৰমেণ্ট অফ ৰিকুৱাৰমেণ্ট কমিশ্যন, এইটো পালোঁ। তাৰপিছত মোক ধৰিলে যে মানে ফিফা ৱৰ্ল্ড কাপ ক'ত হৈ গ'ল, ফিফা ৱৰ্ল্ড কাপ ক'ত হৈ গ'ল, এইটোতো সকলোৱে জানে কাটাৰত হৈ গ'ল। তাৰপিছত আৰু এটা মানে গুড ইম্পৰ্টেণ্ট কুৱেশ্যন সুধিল যে তুমি ভাবানে তোমাৰ এইটো চাকৰিয়ে মানে এনাফ হ'ব তোমাৰ জীৱনটো চলোৱাৰ কাৰণে। তো এইটো এনেকুৱা কুৱেশ্যন হৈ গ'ল, মই এনচাৰ দিব নোৱাৰাও হ'লোঁ, দিব লগাও বাধ্য। মই ক'লোঁ ছাৰ মোৰ একচুৱেলি নচলে, যিহেতু মই
এতিয়া এতিয়া চলিব চাগে, কিন্তু নেক্সটত নচলিব। যদি ইয়াৰ লগত দৰমহাটো ইনক্ৰিজ হয় তেতিয়া নিশ্চয়, মানে মোৰ যিহেতু এতিয়ালৈকে বয়স ইমান এটা হোৱা নাই আৰু মোৰ যেতিয়া প্ৰয়োজন বহুত বেছি হৈ যাব, তেতিয়া যদি মোৰ চেলাৰিও অলপ বাঢ়ি যায় তেতিয়াহ'লে মই ভাবোঁ যে এইটোৱে মই ছেটিছফাইড হ'ব। আৰু তাৰ কামৰ ফাঁকেদি মই যদি কিবা বিজনেছ কৰিব পাৰি ছাৰ মই কৰিম, এনেকুৱা ক'লোঁ। অঁ ঠিক আছে, তুমি আহিব পাৰা। তেতিয়া আহিব পৰা, ইয়াতে এটা সৰু এটা আপোনালোকে মিষ্টেক নকৰিব, আহিব পৰা কোৱাৰ লগে লগে আপোনালোকে উঠি নপৰিব। এতিয়া আপোনালোকে দ্বিতীয় তাতে আৰু এজন মানুহ থাকে, সিও কুৱেশ্যন কৰিব পাৰে। তে মই উঠিব ভাবিও অলপ মানে 30 ছেকেণ্ডমান ৰৈ দিলোঁ, তাতে কুৱেশ্যন কৰিল যে ভাইটি তোমাৰ নাম কি, নাম ক'লে কয়, তাৰপিছত ঘৰৰ মানে ফেমিলি বেকগ্ৰাউণ্ড। আৰু এটা কথা, ফেমিলি বেকগ্ৰাউণ্ডটো আপোনালোকে ভালকৈ জানিব, কাৰণ ফেমিলি বেকগ্ৰাউণ্ডটো মষ্ট ইম্পৰ্টেণ্ট। মোক সুধিল যে তোমাৰ ঘৰত কোন কোন আছে, দেউতা কি কৰে, মানে সকলোখিনি সুধিল। তে মই ডাইৰেক্ট কৈছোঁ ফাৰ্মাৰ, আৰু তুমি কি কৰি আছা এতিয়া। আৰু আপোনালোকে পঢ়ি থকা অৱস্থাত যদি যায় তেতিয়া পৰা নক'ব, সেইটো ভাল হ'ব। অঁ অলপতো থাকিব লাগিব না। মই ক'লোঁ যে মানে দেউতাৰ ফাৰ্মাৰ কৰেতো, কামৰ লগত মানে কি, মানে মই অলপ হেল্প চেল্প কৰোঁ, বাট কিমান কৰোঁ এইটো ভিডিঅ'টো দেউতা চালে আৰু গম পাব। তো এনেকৈ তাৰপিছত এনেকৈ মোক কয়, আচ্ছা ঠিক আছে যোৱা। তেতিয়া যোৱা অকল মই আহিলোঁ, থেংক ইউ ছাৰ কৈ আহিলোঁ। তাৰপিছত মই অহাৰ পিছত ডাইৰেক্ট কাপোৰ চাপোৰ মানে লৈ, মানে ফাইল কবাৰ চাইল কবাৰ লৈ ডাইৰেক্ট এক দৌৰ দিছোঁ, ডাইৰেক্ট গেটৰ সন্মুখ উঠাইছোঁ, মোবাইল যাক ৰাখিব দিছোঁ, মোবাইলটো লৈ আপোনালোকক ভিডিঅ' বনালোঁ। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। আৰু ভিডিঅ'টো লং হ'ল কিন্তু বহুত ইম্পৰ্টেণ্ট ভিডিঅ' সকলোৰে কাৰণে। তো থেংক ইউ এভৰিৱান, ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ এভৰিৱান, বাই বাই। অ' আৰু এটা কথা, আৰু এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আহি আছে চেনেলটোত, তো চাই থাকক।